নমস্কাৰ আইজিছ ব্লগৰ আন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোক বাৰু কেনে আছে? আশা কৰোঁ আপোনালোক কুশলে আছে। লক্ষী পূজাত অনুষ্ঠিত চিত্ৰাংকন আৰু সাহিত্য প্ৰতিযোগিতাত অংশ ল'বলৈ আমি এতিয়া আনন্দেৰে গৈ আছোঁ। আমি এতিয়া প্ৰতিযোগিতাস্থলীত উপস্থিত হ'লোঁ আৰু আমি শৃংখলাবদ্ধভাৱে ইয়াত বহি আছোঁ। বিভিন্ন বিদ্যালয়ৰ পৰা আহি ইয়াত ল'ৰা ছোৱালীসমূহ উপস্থিত হৈছে। সকলোকে লগ পাই বহুত ভাল লাগিল। সকলোৰে লগত কথা বতৰা পাতিলোঁ। প্ৰতিযোগিতাৰ কাৰণে সকলো ছাত্ৰ ছাত্ৰীয়ে আগ্ৰহেৰে ৰৈ আছিল। প্ৰথমতে চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব। চিত্ৰাংকনৰ পিছতে অনুষ্ঠিত কৰা হ'ব সাহিত্য প্ৰতিযোগিতা। সাহিত্য প্ৰতিযোগিতাত আছে আকস্মিক বক্তৃতা প্ৰতিযোগিতা আৰু কবিতা আবৃত্তি প্ৰতিযোগিতা। এতিয়া আৰম্ভ কৰা হ'ল চিত্ৰাংকন প্ৰতিযোগিতা। আজি চিত্ৰাংকন প্ৰতিযোগিতাৰ বিষয়বস্তু আছিল ক শাখাৰ বাবে পদুম ফুল, খ শাখাৰ বাবে ফেঁচা আৰু গ শাখাৰ বাবে লক্ষ্মী মাৰ মুকুট। আৰু আটাইকেইটা বিষয়বস্তু লক্ষ্মী পূজাৰ লগত সংগতি ৰাখি দিয়া হৈছিল। আৰু ল'ৰা ছোৱালীবোৰে খুব উৎসাহেৰে চিত্ৰাংকন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল। আমি আমন্ত্ৰিত মন্দিৰৰ পূজাৰী গগন চাৰ্জে দালি ভাত তৰকাৰী বিভিন্ন বিদ্যালয়ৰ পৰা আহি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অহা ল'ৰা ছোৱালীসকলৰ বাবে ইয়াত দুপৰীয়াৰ আহাৰ বনাই থকা হৈছে। আৰু এয়া আৰম্ভ কৰা হ'ল সাহিত্য প্ৰতিযোগিতা। কবিতা আবৃত্তি আৰু আকস্মিক বক্তৃতাত মই দ্বিতীয় পুৰস্কাৰ পাইছিলোঁ। সঁচাকৈ পুৰস্কাৰটো পাই মোৰ বহুত ভাল লাগিল। থেংক ইউ। ইয়াৰ পিছত যদি আছে মঞ্চলৈ আহিব লাগে সহাকাৰ দ্বিতীয় উত্তৰ প্ৰদানী বঁটাটি প্ৰদান কৰিব আমাৰ লক্ষ্মী পূজা কমিটিৰ স্থায়ী সভাপতি খনিন দাস ডাঙৰীয়াই। তানজিম ফাৰহাট চি পি এছ জালা সহাকাৰ দ্বিতীয় পুৰস্কাৰ প্ৰাপ্ত। তৃতীয় কবিতা আবৃত্তি প্ৰতিযোগিতাৰ
তারপিছতে আকস্মিক বক্তৃতা প্রতিযোগিতার দ্বিতীয় স্থান পাইছিল তানজিম ফারা সিপিএস জালা। উক্ত বঁটাটি প্রদান করব আমার লক্ষ্মী পূজা কমিটির উপসভাপতি মাননীয় হরেশ্বর দাসজী। তৃতীয় পুরস্কার শ্যামলী দাস এক নম্বর প্রাথমিক বিদ্যালয় জালা। আকস্মিক বক্তৃতা আশা করো এনেকৈ যাতে আপোনালোকে আমাক আশীর্বাদ দি যাব আগলৈকে। যদি আপোনালোকর আজির এই ভিডিওটো ভাল লাগিল তেনেহলে প্লিজ লাইক করিব, শেয়ার করিব, কমেন্ট করিব আর যদি আমার চ্যানেলটো সাবস্ক্রাইব করা নাই তেনেহলে সাবস্ক্রাইব করিব যাতে আমার নতুন ভিডিওবোৰ আপোনালোকে পাই থাকে। ধন্যবাদ।